আচলতে গুড মৰ্নিং হোৱা নাই, ৰাতিপুৱা 11টা বাজিলে, তেমনি গুড মৰ্নিঙে হৈ আছে যি কি নহওক। আৰু এতিয়া 11টা বাজিলে, দেখিছে গাড়ী উলিয়াই থোৱা আছে, আমি যাবলৈ ওলাইছোঁ যোৰহাট। খালি অকণমান লাহে লাহে যাম আৰু, মানে কি হ'ল, ভাত পানী খাই যাম একেবাৰে। এখেতে অফিচটো কৰি আহিবগৈ, আৰু যে পাপা গ'লগৈ, মানে অফিচৰ পাপাৰ কোনোবা চিনাকি ওলালে, গ'লগৈ পাপাৰ লগতে, কাৰণ আমি গাড়ী পাপা সোনকালে ঘৰ পাবগৈ লাগে বোলে, পিছদি ল'ৰাবোৰ আহিব, সেইকাৰণে গ'লগৈ। আৰু আমি এতিয়া যাম আৰু ওলাইছোঁ লাহে লাহে। ব্ৰেকফাষ্ট পিছে কৰাই নাই, চাংকিয়ে বনাইছে যে উপমা, আৰু মায়ে এইফালে এইবোৰ মিচিকৰ শাস্ত্ৰ সামৰি আছে। মিচিকৰ শাস্ত্ৰ কিমান সামৰিব, সামৰি সামৰি আমলৈয়ে গৈছে আমাৰ শাস্ত্ৰ। মিচিকে আজি অ'টছ নাখালে আকৌ ৰুটিয়ে খাব লাগিব। কোনে কোনে উপমা খাই ভাল পায়, উপমা মোৰ ফেভৰেট হয়। গালি পাৰি আকৌ আহিবই পাৰা ডিব্ৰুগড়লৈ, কি ঠিক বিশ্বাস নাই আৰু, বিশ্বাস নাই, বিশ্বাস নাই। এইফালে চব ৰেডি হ'ল যাবলৈ, হাই এভৰিৱান, আমি ওলাই মেলি আহিলোঁ আৰু মিচিকক ন আজি ব্লগিং কৰিব লাগে। আৰু এইফালে আমাৰ চাংকিয়ে অনলাইন ক্লাছ কৰি কৰি আহিছে, এইফালে মা, এইফালে আমাৰ ড্ৰাইভাৰজী, ড্ৰাইভাৰজী আজি খঙত থাকে, আজিকালি ড্ৰাইভাৰজীক কথাই ক'ব নোৱাৰি, ড্ৰাইভাৰজী ইমানেই খং আজিকালি আমাৰ। Every time that we touch, the room caught on fire. We could blame it on the wine, but we know that we will both be lying. I wish I didn't want you. I was doing just fine the way that it was. Then you hand me these emotions, didn't want them, but I guess that I'm stuck with them. They could go away, but I know they won't, and I should let it be. But I'm gonna die. ও বাপে, রাস্তা নে পুকুরি, ইমান বেয়া হব রাস্তা। ইয়া স্পিড লিমিট কিমান হব এটা? 5 কিলোমিটার পার হচ্ছে। লগাম লগাম, র র মিসিকে আমার সে সাহ গানটো ইমানে ভাল পায় ন, লম্বিয়া লম্বিয়া নে কি তু লগাইছ রবা, লগাইছ, লগাই দিও, লগাই দিয়া। Baby girl, you're so fine, I can't get you off my mind. Ooh girl, nah nah, ooh girl, nah nah. Baby girl, don't need to flex, this is the rhythm and you do all the rest. Ooh girl, nah nah, ooh girl, nah nah. Fly me up with dreams, it's the only thing I need. চুলি উৰাইছে নিজৰ, চুলি নাই অ আগৰ নিচিনাকে তোমাৰ, তুমি চুলি উৰাই পাইছা নে কেতিয়াবা? মায়ে চুলি উৰাই পাইছা? লাইন কি চাই দিয়া, পাপালে চাই দিয়া, পাপাকে দিছা তুমি? থেংক ইউ, আইতাক দিয়া, আইতাক দিয়া, থেংক ইউ, দি দিয়া, আইতাক দিয়া, থেংক ইউ, আইতা বেয়া পোৱা। আজি ফ্লাইং কিছ মিচিক ইফালে ইফালে গুচি গৈছে, ফ্লাইং কিছ কালে কাগাত পৰিবগৈ, ফ্লাইং কিছ ঠিক নাই মিচিক, মা হিচাপ নাইকিয়া হৈ গৈছে মিচিক, ফ্লাইং কিছ কাগাত পৰিবগৈ, চাংকি আজি পুৰা বিজি, মানে পঢ়ি পঢ়ি ল আজি শেষ কৰি দিব চাংকিয়ে। Life is a winding road. গাড়ীত আহিলে সি মুঠতে এঘুমতি মাৰিবই, আৰু কুচ চাই তো পিলাই দো। Won't stop for traffic lights. And I really wanna know, really wanna know if I let figure out. কি হল? নালাগে তুমি ব্লগিং কৰিব বোলা, হ'ল হ'ল হা। আৰু যোৱাবাৰ পানী সোমাব বুলি কি কৰি থৈ গ'লো, চব বিচনাবোৰ অলপ অলপ উঠাই থৈ গৈছিলোঁ যে গোটেইখন ওখ ওখ লাগিছে আমাৰ ঘৰত, এইটো কি বুলি কয়,
আমাৰ ঘৰৰ মানে গাইবোৰ ৰিং পানী সোমাই বুলি কিন্তু পানী নুসুমালে তেওঁ বুলি থাকক চোন ফৰেনৰ কামটো হোৱালৈকে Life is a winding road No telling Let me go pahar da bar pinwan jale Last time nan debeli hoisilo Enu bale je ko pahar da bar uthi aso Kale thik koy bole Mor ati sopon ne kintu ko pahar da bar mo hei pori aso ji aibale Ya le je mahol mama je pani re da আৰু ফ্ৰেছ হৈ পেলাই এতিয়া ওপৰলে যাওঁ খালি টোপোলা বান্ধি মিচিও ওপৰতে গাঁত ধুৱাই দিম কাৰণ ইয়াত পানীটো বহুত বেয়া বা তলত সেইকাৰণে পাইপবোৰ জাম হৈ থাকে যে সেইকাৰণে পানীটো বেয়া হয় আৰু এয়া হৈছে আমাৰ ঘৰৰ মধুৰি অৰ্গেনিক মধুৰি পুৰা কেইবাজোপাও আছে ন আমাৰ ঘৰত চুমন বা কেইবাজোপাও আছে মধুৰি কেইজোপা আছে চাৰি পাঁচজোপা এজোপা আমাৰ ৰুমৰ কাষতে পাপাই ৰুই থৈছে বাকলি গোটাই ভাল পাই দিয়া আপুনি তাৰমানে এইকেইটাই কি কৰিছে গাড়ী পাই পেলাই দুইটাই কাজিয়া দিয়া আকৌ বাঘো খেলিব দিয়া অৰ্গেনিক ভোট জলকীয়া